চাওক, মিউজিয়াম বুলি ক'লে মোৰ সৰুৰ পৰা এটা হেঁপাহ আছে আৰু হয়তো বহুতৰে হেঁপাহ আছে যে আমাৰ লণ্ডনৰ মিউজিয়ামটো চাবলৈ। পেৰিছত এটা মিউজিয়াম আছে, আমি কিতাপতো পঢ়িছোঁ, চাবলৈ খুব মন আছে। মিউজিয়ামৰ মানদণ্ড, মোৰ নিজৰো এটা ব্যক্তিগত ইচ্ছা আছে যে মোৰ মা দেউতাৰ যিখিনি আচবাব ব্যৱহাৰ কৰা বস্তু বাহিনী সেইখিনিক লৈও ঘৰৰ ভিতৰত আটোন টোকাৰিকৈ সংৰক্ষণ কৰি আমাৰ ভৱিষ্যত প্ৰজন্মই সেইখিনি চাব পৰা এটা মিউজিয়ামৰ হেঁপাহ এটা আমাৰো আছে। আজিকালি বহুতে কৰিছে এইবিলাক, গতিকে এইটো বিষয় লৈ পেলাই মই বেছি কথা ক'ব বিচাৰোঁ না। কিন্তু এটা কথা ঠিক যে মিউজিয়াম, এতিয়া আমি পুৰণা গাড়ীবিলাকৰ মিউজিয়াম কৰোঁ, কি কাৰণে কৰোঁ? নচলা গাড়ীবিলাকৰ আমি এইকাৰণেই কৰোঁ যে এই গাড়ীবিলাক এসময়ত চলিছিলে, কেনেকৈ বনাইছিলে, টেকন'লজিটো কি আছিলে, এই জানিবৰ কাৰণে। সেইকাৰণে সেইকাৰণে মই কথাটো কৈছোঁ যে মূল বিষয়বস্তুৰ পৰা অসম প্ৰদেশ কংগ্ৰেছ কেতিয়াও ফালৰি নাকাটে। আছে হেঁপাহ আছে চবৰে লণ্ডন মিউজিয়াম, সেইটো গোটেই চাৰিওফালৰ পৰা চুৰ কৰি অনা বস্তুৱে বনোৱা, আৰু মিউজিয়াম কেনেকুৱা হ'ব লাগে। সেইকাৰণে আমি মই ভাবোঁ যে মই মিউজিয়ামৰ সম্পৰ্কত আৰু বিতংকৈ ক'ম যেতিয়া লণ্ডন মিউজিয়াম, পেৰিছৰ মিউজিয়াম চাবলৈ পাম।